টিক লৈ চিন্তিত হৈ পৰিছে ৰাইজ অসম অৰুণাচল সীমান্তৱৰ্তী হুনাজুলি দুপ্ৰাং গৰুবন্ধা আদি অঞ্চল কাৰ হাতত থাকিব সেয়া এতিয়াও নিশ্চিত নহয় এই সম্পৰ্কত প্ৰতিক্ৰিয়া বিভিন্নজনৰ সীমা বিবাদৰ ক্ষেত্ৰত আমাৰ মুখ্যমন্ত্ৰী চিডিটো হৈছে যে অৰুণাচলৰ মুখ্যমন্ত্ৰীয়ে ঠিক কৰিব সীমাটো কোনফালে যাব মেঘালয়ৰ মুখ্যমন্ত্ৰীয়ে ঠিক কৰিব সীমাটো কোনফালে যাব আৰু আমাৰ মুখ্যমন্ত্ৰী কথাটো যে হ'ব তুমি লৈ লোৱা এই ধৰণৰ যদি কথা বতৰাৰে এগৰাকী অসমৰ মুখ্যমন্ত্ৰীয়ে যদি নিজৰ সীমা সংকুচিত কৰি নিজৰ জন্মভূমি এৰি দি পেলাই চুবুৰীয়া ৰাজ্যৰ লগত সীমা নিষ্পত্তি কৰাৰ এটা ষড়যন্ত্ৰত লিপ্ত হয় এইটো ৰাজ্যখনৰ কাৰণে ডাঙৰ দুৰ্ভাগ্য মই গোটেই অসমৰ চাৰি সীমাত বসবাস কৰা ৰাইজক আহ্বান জনাম যে চৰকাৰৰ মুখলৈ চাই থাকিলে আপোনালোক বিপদত পৰিব এতিয়া চাৰি সীমাত বসবাস কৰা ৰাইজে নিজৰ মাটি ভেটি ৰক্ষাৰ স্বাৰ্থত একত্ৰিত হোৱা সংঘবদ্ধ হোৱা সময় আৰু সীমাত বসবাস কৰা ৰাইজে যদি বিচাৰে কাৰণ প্ৰথমতে ৰাইজে সিদ্ধান্তটো ল'ব লাগিব কাৰণ আমাৰ বহু অঞ্চলত জনপ্ৰতিনিধি নাই বিজেপিৰ এম পি এম এল এ আছে গতিকে তেওঁলোকে মুখ্যমন্ত্ৰী আগত মাতিব নোৱাৰে পেটত দিয়ে থাকক তেওঁলোকে মুখ্যমন্ত্ৰী এতিয়া একনায়কত্ববাদীলে এজন ৰূপান্তৰিত হৈছে আৰু তেওঁৰ পিঠিত কেন্দ্ৰীয় চৰকাৰৰ হাতখন আছে কাৰণ কেন্দ্ৰীয় চৰকাৰেও চাইনাক আজি সীমা সুৰক্ষিত কৰিব পৰা নাই বাংলাদেশৰ মাটি এৰি দিবলৈ গৈ আছে গতিকে কেন্দ্ৰীয় চৰকাৰে মুখ্যমন্ত্ৰীক এতিয়া গৈ হাত দিবই গতিকে আমি আমাৰ ভেটি মাটি ৰক্ষা কৰিবলৈ হলে ৰাইজ প্ৰথমতে সংঘবদ্ধ হ'ব লাগিব আৰু সংঘবদ্ধ ৰাইজে যদি নিজৰ মাটি ভেটি ৰক্ষা কৰিবৰ কাৰণে সংকল্প গ্ৰহণ কৰে আমি কংগ্ৰেছ ৰাইজৰ লগত থাকিম শিৱসাগৰ বানমুখ মটক গোঁসাইগাঁৱত অব্যাহত আছে ৰঙালী বিহুৰ আনন্দ বিশেষকৈ সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলন শিৱসাগৰ জিলা কমিটিৰ উদ্যোগত গাঁওখনত উদযাপন কৰা হৈছে মুকলি বিহু ঢোল পেপাৰ মাতত মুখৰিত হৈ পৰিছে মটক গোঁসাইগাঁও প্ৰতিকূল বতৰকো নেওচি কেইবাটাও হুঁচৰি দলে পৰিৱেশন কৰিছে হুঁচৰি এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো চিটি এইটিনৰ পৰা Strong nahoy. Oh. My turn strong. My turn.